ছ'চিয়েল মিডিয়াত হাতজোৰ কৰি সহায় বিচৰা অসমৰ যুৱক জিয়াউদ্দিনৰ মুম্বাইত মৃত্যু। মুম্বাইত মৃত্যু অসমৰ যুৱকৰ। প্ৰচণ্ড জ্বৰত আক্ৰান্ত হৈ মৃত্যুক সাৱটি লোৱা জিয়াউদ্দিন নীলবাগান সদৰ গাঁৱৰ মইনুদ্দিনৰ পুত্ৰ। মুম্বাইৰ এখন হস্পিটেলত নিয়াৰ বাটত মৃত্যু হয় যুৱকজনৰ। অতি দৰিদ্ৰ পৰিয়ালৰ যুৱক জিয়াউদ্দিন কৰ্মসূত্ৰে মুম্বাইত আছিল দীৰ্ঘদিন ধৰি। যুৱকজনৰ মৃত্যুত গাঁওখনত সৃষ্টি হৈছে শোকাকুল পৰিৱেশৰ। উল্লেখ্য যে জিয়াউদ্দিনে কেইদিনমান পূৰ্বে ছ'চিয়েল মিডিয়াত এটি ভিডিঅ' যোগে সকলোৰে সহায় বিচাৰিছিল। যুৱকজনে অসম চৰকাৰক সহায়ৰ বাবে জনাইছিল আহ্বান। অকল ইমানেই নহয়, জিয়াউদ্দিনক মুম্বাইৰ ঘৰৰ মালিকে ভাড়া বিচাৰি হাৰাশাস্তি চলোৱা বুলি জিয়াউদ্দিনে ছ'চিয়েল মিডিয়া যোগে সকলোকে অৱগত কৰিছিল। জিলাৰ সদৰ গাঁৱৰ জিয়াউদ্দিন মুম্বাইত কৰ্মসূত্ৰে থকাত আজি যোৱা ৰাতি তেওঁৰ মৃত্যু ঘটিছে। আমি ৰাজ্যে তেওঁৰ ফেমিলিৰ য'তো সহায় সাহায্য বৰ্তমান কৰিব লাগে। অনাহাৰে থকা জিয়াউদ্দিনে সকলোকে সহায়ৰ বাবে অনুৰোধ জনাইছিল। অৱশেষত সকলোৰে সহায় বিচাৰি বিমুখ হোৱা সুজেৰ জিয়াউদ্দিনে মৃত্যু কাকোৱালি লয়। কি হৈছিলে? হৈছে মানে কি শুনিছোঁ তাত মেলেৰিয়া টাইফয়েড হৈছে। তাৰপৰা বোলে হস্পিটেলত হেৰিত ফোন কৰিছিলে 108ত। 108লৈ কোনো ৰিচিভ কৰা নাই, হেৰি কৰা নাই। লাষ্টত বেলেগ লগৰ মানুহকেইজনে গোট খাই পেলাই হস্পিটেলত নিপতি আহিছে। ৰাতিপুৱা শুনিছোঁ বুলি দোকান। জিয়াউদ্দিনৰ মৃত্যুৰ বাতৰিয়ে গাঁওখনতে শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে। মায়ানগৰী মুম্বাইৰ পৰা কুতুবুদ্দিনৰ ৰিপৰ্ট, ছাউণ্ড অফ নৰ্থ ইষ্ট।